নমস্কার, স্বাগতম দুবজাৰ বাতৰিৰ ষ্টুডিঅত মৰাস্মিতা গোস্বামী। শ্ৰীলংকাত সংঘটিত ধাৰাবাহিক ভয়ংকৰ বিস্ফোৰণত 160 জন লোকৰ মৃত্যু। শ্ৰীলংকাৰ ৰাজধানী চহৰ কলম্বোৰ কাছিকাৰে আৰু কাটুৱাপিটিয়া গীৰ্জাকে ধৰি মুঠ 6টাকৈ স্থানত সংঘটিত হৈছে বিস্ফোৰণ। কলম্বোৰ কিংছবাৰী হোটেল, চাংগ্ৰী হোটেল আৰু চিন্নামান হোটেলতো সংঘটিত হয় বিস্ফোৰণ। শ্ৰীলংকাৰ সংবাদ মাধ্যমত প্ৰকাশ পোৱা মতে এই দুৰ্ঘটনাত ঘৰত তালিকাত 160 জন লোকৰ মৃত্যু হোৱাৰ উপৰিও আহত হৈছে 360 জনৰ অধিক লোক। ৰাজধানী কলম্বোৰ কাছিকাৰে গীৰ্জাত ইষ্টাৰৰ বিশেষ প্ৰাৰ্থনাৰ সময়তে সংঘটিত হোৱা প্ৰথমটো বিস্ফোৰণ। ইয়াৰ পিছতে সমীপৰে কাটুৱাপিটিয়া গীৰ্জাতো সংঘটিত হয় আন এক ভয়ংকৰ বিস্ফোৰণ। একে সময়তে কলম্বোৰ পাৰ্শ্বৱৰ্তী নেগম্বোৰ ছেইণ্ট ছেবাষ্টিন নেগম্বো গীৰ্জাত সংঘটিত হয় বিস্ফোৰণ। সমাধানকৈ পুৱা 8:30 বজাৰ ভিতৰতে আন 3খন হোটেলতো ধাৰাবাহিক বিস্ফোৰণে কঁপাই যায়। মুহূৰ্ততে হোৱা ধোৱালৈকে সমগ্ৰ চহৰখনত আহতসকলক ইতিমধ্যে ততাতৈয়াকৈ চিকিৎসালয়ত ভৰ্তি কৰা হৈছে। শ্ৰীলংকাৰ সংবাদ মাধ্যমত প্ৰকাশ পোৱা তথ্য অনুসৰি কলম্বো 40, কাটুৱাপিটিয়াত 93, বাটিকাটলুৱাত নিহত হৈছে 27 জন লোক। বৰ্তমানলৈকে 160 জনৰ মৃত্যুৰ খবৰ আহিলেও নিহতৰ সংখ্যা বৃদ্ধি হোৱাৰ আশংকা আছে। আৰু এই বৰ্বৰ হত্যাকাণ্ডৰ দায়িত্ব স্বীকাৰ কৰা নাই কোনো সন্ত্ৰাসবাদী সংগঠনে। নিহতসকলৰ স্মৃতিয়ে দুদিন চৰকাৰী বন্ধ ঘোষণা কৰিছে শ্ৰীলংকা চৰকাৰে।